নমস্কাৰ সকলোলৈ, আশা কৰোঁ আপোনালোকে ভালে আছে। আজি হ'ল বহাগ মাহৰ 7 তাৰিখ আৰু আজি সমগ্ৰ অসমতে সতী সাধনী দিৱস হিচাপে পালন কৰা হয়। এতিয়া সতী সাধনী কোন আছিল আপোনালোকে জানেনে? সতী সাধনী আছিলে চুতীয়া ডাইনেষ্টিৰ শেষৰ গৰাকী ৰাণী। তেখেত আছিল ৰজা নিত্যপালৰ সৈনীয়েক। এতিয়া চুতীয়া ডাইনেষ্টিৰ প্ৰথমগৰাকী ৰজা কোন আছিল আপোনালোকে জানেনে? প্ৰথমগৰাকী ৰজা আছিল বীৰপাল আৰু তেওঁলোকৰ ৰাজধানী আছিলে শদিয়াত। এইটো সুধিব পাৰে এক্সামবিলাকত, আহি থকা এক্সামবিলাকত। এতিয়া সেই সময়ত আহোমৰ ৰজা আছিলে দিহিঙীয়া ৰজা, আৰু আহোমে কি কৰিছিল, চুতীয়া ডাইনেষ্টিক নিজৰ তলতীয়া কৰিব খুজিছিল, কিন্তু সিহঁতে পৰা নাছিলে। এতিয়া কি হ'ল, সিহঁতে যিহেতু সিহঁতে চুতীয়া ডাইনেষ্টিক হৰুৱাব পৰা নাছিলে, সেইবাবে ৰজা নিত্যপালক চাল কৰি সিহঁতে হত্যা কৰিছিল। তাৰপিছত ৰজা নিত্যপালক হত্যা কৰাৰ পিছত ৰাণী সতী সাধনীক তেখেতসকলে কি কৰিছিলে, আত্মসমৰ্পণ কৰিবলৈ কৈছিলে, কিন্তু তেখেতে মানা নাছিলে। সেইবাবে কি হ'ল, চন্দনগিৰি পৰ্বতৰ পৰা তেখেতে ৰাণীয়ে জঁপিয়াই পেলাই আত্মবলিদান দিছিলে। তেখেতে কি ভাবিছিলে, আত্মসমৰ্পণ কৰাতকৈ আত্মবলিদানটোৱে বেটাৰ বুলি তেখেতে মানি লৈছিল, সেইবাবে তেখেতে বলিদান দিছিলে নিজকে। এতিয়া কি হ'ল, সেইবাবে সেই দিনটোত 1524 চনৰ 7 বহাগত আত্মবলিদান দিছিলে তেখেতে। সেইবাবে এই 7 বহাগৰ দিনটোতে আমি সমগ্ৰ অসমতে সতী সাধনী দিৱস হিচাপে পালন কৰোঁ। আৰু এই আজিৰ দিনটোত 21 এপ্ৰিলৰ দিনাখন নেশ্যনেল চিভিল ছাৰ্ভিচ ডে হিচাপেও পালন কৰা হয়। আপোনালোকে মনত ৰাখিব, এইটো এই ইনফৰ্মেশ্যনখিনি আহি থকা এক্সামবিলাকৰ বাবে অতি গুৰুত্বপূৰ্ণ হয়। ছ' আপোনালোকে মনত ৰাখিব ভালদৰে, আৰু আশা কৰোঁ আপোনালোকে ভালদৰে বুজি পালে বস্তুখিনি। আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবৰ বাবে, এনেকুৱা ইনফৰ্মেশ্যনবোৰ পাই থাকিবৰ বাবে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব। আৰু যদি আপোনালোকে 24 তাৰিখে যি এইটো মাহৰ যি 24 তাৰিখে SIৰ এক্সাম হ'ব, তাৰবাবে মই এখন মানে আগৰ পেপাৰৰ GK পাৰ্টটো লৈ আহিছিলোঁ, যোৱাকালি দিছিলোঁ মই আপলোড। আপোনালোকে মোৰ চেনেলত যাই পেলাই চাব পাৰে। আহক এতিয়া ৰাখিছোঁ।